এতিয়া ৰেডি হৈ গ'ল, খাব পৰা হৈ গ'ল আৰু। এই চাওকচোন, এই চাটনি, নাৰিকলৰ চাটনি। আৰু মগু দাইলৰ দোচা। নমস্কাৰ, আজি মই মগুৰ অলপ তিয়াই দিছিলোঁ, মগু দাইল তাকে মই দোচা নিচিনাকৈ বনাই দিম বুলি ভাবিছোঁ, পিঠা নিচিনাকৈ। লগতে নাৰিকলৰ চাটনি এখনো বনাই দিম বুলি ভাবিছোঁ। এতিয়া বৰ্তমান মগুখিনি মই মিক্সিত পিচি লওঁ, পিচি লৈ মানে তাৰপিছত বনাম। তাৰপৰা আপোনালোক লগত থাককচোন, চাই থাকক কেনেদৰে বনাওঁ মই। এতিয়া মগুখিনি মই পিচি লওঁ। অলপ নিমখ মিলাই লৈছোঁ। লাল মিৰ্চি পাউডাৰ মিলাই লৈছোঁ। অলপ ধনিয়া পাউডাৰ, হালকা হালকা, বেছি নহয়। কটন কাপোৰখন চফা, তাৰপিছত এনেকৈ লৈ পেলাই ডিপ কৰি দি দিব ইয়াৰ ওপৰত। তেলটো টাৱাখনত লাগিলে ধুনীয়াকৈ দোচাটো ধুনীয়াকৈ এৰাই আহে। নাৰিকলখিনি ইয়াত দি ল'লোঁ সৰু জাৰটোত, আৰু অলপ ভালকৈ পানী দি ল'ব লাগিব, নহ'লে পিচ নাখাব নহয়। তাৰ অকণমান পানী দি এতিয়া পিচি লওঁ। নাৰিকলৰ চাটনিখিনি এতিয়া তৰকা লগাই লওঁ। জিৰা দি দিলোঁ, আৰু খোলা সৰিয়হ হ'লে ভাল আছে, মোৰ খোলা সৰিয়হ নাই সেইকাৰণে কৰিম। এতিয়া ৰেডি হৈ গ'ল, খাব পৰা হৈ গ'ল আৰু। এই চাটনি, নাৰিকলৰ চাটনি। আৰু মগু দাইলৰ দোচা। খাবলৈ ভাল হৈছে, আপোনালোকে খাব, এনেকৈ বনাই খাবচোন।